মই পোনপটীয়াকৈ যোনটো ৱেবছাইট আছে সেই ৱেবছাইটটোলৈ লৈ আছোঁ সিম্পলি আপোনালোকৰ এই ৱেবছাইটটোৰ লিংক মই ডেছক্ৰিপশ্যন দি থৈছোঁ তাত আপোনালোকে ক্লিক কৰি পেলাই এই পেজটোত আহিব পাৰিব তো প্ৰথমে চাওক এই পেজটো যদি আপুনি স্ক্ৰল ডাউন কৰিলে দুটা আপোনালোকৰ মেইন লিংক আছে সেই লিংকটো আপোনালোকে এপ্লাই কৰিব যদি আপুনি কি হয় 9 ৰ পৰা 10 ৰ ষ্টুডেণ্ট হয় আপুনি 9 10 ত পঢ়ি আছে তেন্তে আপোনালোকে পোনপ্ৰথমে যোনটো আছে আপোনালোকৰ সেইটো লিংকত ক্লিক কৰিব লাগিব চাওক স্ক্ৰল ডাউন কৰিলে আপুনি এটা অপচন পাব এপ্লাই নাও বুলি আপোনালোকে তাত ক্লিক কৰিব লাগিব যদি আপুনি 9 10 নহয় ফাৰ্ষ্ট ইয়াৰ সেকেন্ড ইয়াৰ বা ফাৰ্ষ্ট সেম সেকেন্ড সেম থাৰ্ড সেম ফৰ্থ সেম এনেকুৱা যদি হয় তেন্তে সিম্পলি আপোনাৰ গ্ৰেজুৱেশ্যন যদি কৰি আছে আপুনি তেন্তে সিম্পলি যোনটো 2 নম্বৰ অপচন আছে চাওক IIFL scholarship for 11 and graduation student 2021 তো এই যোনটো প্লাস চিহ্ন আছে সেই প্লাস চিহ্নটো আপুনি ক্লিক কৰিব লাগিব ক্লিক কৰালে আপোনালোকৰ গ্ৰেজুৱেশ্যন সকলৰ কাৰণে বা যোনটো ফাৰ্ষ্ট ইয়াৰ আছে বা সেকেন্ড ইয়াৰ আছে সেই সকলৰ যোনটো লিংক সেই লিংকটো ওপেন হৈ যাব ইয়াত আপুনি সিম্পলি এপ্লাই নাও বুলি অপচন পাই যাব আৰু আপুনি 2 নম্বৰতে এই যোনটো এপ্লাই নাও বুলি অপচন আছে সেই এপ্লাই নাও অপচনত ক্লিক কৰি পেলাই ফাৰ্ষ্ট ইয়াৰ সকলে সেকেন্ড ইয়াৰ সকলে বা গ্ৰেজুৱেশ্যন কৰি থকা সকলে এপ্লাই কৰিব পাৰিব আপোনালোকৰ কি ডকুমেন্টছ লাগিব সেই ডকুমেন্টছ সম্পূৰ্ণৰূপে ইয়াত লিখা আছে ডকুমেন্টছ চাওক ডকুমেন্টছ বুলি দিথোৱা আছে কোনে কিমান টকা দিয়া হ'ব কেনেকৈ এপ্লাই কৰিব এলিজিবিলিটি ক্ৰাইটেৰিয়া কি সকলখিনি আপুনি ইয়াত পাই যাব সকলখিনি ভালদৰে পঢ়াবলৈ সিম্পলি আপুনি এপ্লাই নাও ক্লিক কৰি দিব তো সিম্পলি যদি আপুনি এপ্লাই নাও ক্লিক কৰিব যেতে মই গ্ৰেজুৱেশ্যন কৰি আছো মই গ্ৰেজুৱেশ্যনৰ প্ৰচেছটো দেখাই দিছো সম্পূৰ্ণ প্ৰচেছ একেই হয় গ্ৰেজুৱেশ্যনে কৰক বা 9তে পঢ়ক বা ফাৰ্ষ্ট ইয়াৰতে পঢ়ক সেকেন্ড ইয়াৰতে পঢ়ক সকলোৱে প্ৰচেছটো একেই হয় তো সিম্পলি আপুনি এপ্লাই নাও ক্লিক কৰি দিব এপ্লাই নাও ক্লিক কৰিলে আপুনি কি কৰিব লাগিব লগইন কৰিব লাগিব তো সিম্পলি আপুনি লগইনটো ফেসবুকৰ যোগেদি কৰিব পাৰে গুগলৰ যোগেদি কৰিব পাৰে ইমেইল আইডি যোগেদি কৰিব পাৰে বা মোবাইল নাম্বাৰ যোগেদিও কৰিব পাৰে যদি আপোনালোকৰ চাওক প্ৰথমে আপুনি যদি আপোনাৰ একাউণ্ট নাই কে লগইন কৰিবলৈ কি হয় আপুনি অলৰেডি একাউণ্ট ৰেজিষ্টাৰ কৰি থব লাগিব যদি আপোনাৰ ৰেজিষ্টাৰ নাই কে কোন ধৰণৰ একাউণ্ট ইয়াত আপোনালোকৰ সিম্পলি আপুনি ৰেজিষ্টাৰ ক্লিক কৰিব লাগিব মই ইতিমধ্যে একাউণ্ট খুলি থোৱা আছে ইয়াত আৰু আপোনালোকৰ হয়তো থাকিব যিসকলে আগতে কলেজ স্কলাৰশ্বিপটো বা আপোনালোকৰ HDFC-টো কৰিছে তো সেই সকল অলৰেডি বা MI স্কলাৰশ্বিপটো কৰিছে সেই সকল অলৰেডি একাউণ্ট খোল খাই থাকিব কাৰণ সেই সকলোকেইটা স্কলাৰশ্বিপ এইটো পেজতে বা ইয়াৰ পৰা আমি এপ্লাই কৰিছিলোঁ তো যদি আপোনালোকৰ খুল খোৱা আছে ইতিমধ্যে মোবাইল নাম্বাৰ দিও সিম্পলি আপুনি মোবাইল নাম্বাৰ আপুনি ক্লিক কৰি পেলাই খুলি এইটো কি হয় লগইন কৰি ল'ব পাৰিব আৰু যদি আপুনি নাই তেন্তে আপুনি ৰেজিষ্টাৰ ক্লিক কৰিব লাগিব তো সিম্পলি মই ৰেজিষ্টাৰ কেনেকৈ কৰিব সেইটো অপচনটো এবাৰ দেখাই দিছোঁ যদি আপুনি ৰেজিষ্টাৰ্ড উইথ বডি ফৰ ষ্টাডি বুলি আছে তাত আপুনি কি কৰিব লাগিব ফাৰ্ষ্ট নেমটো দিব লাগিব লাষ্ট নেমটো দিব লাগিব নিজৰ মোবাইল নাম্বাৰটো দিব লাগিব ইমেইল আইডিটো বাধ্যতামূলক না আপুনি দিবও পাৰে নিদিবও পাৰে কিন্তু দি দিলে বেছি ভাল হয় তাৰপিছত আপুনি পাছৱৰ্ডটো কি দিব আপুনি নিজৰ এটা পাছৱৰ্ড দিলে পাছৱৰ্ডটো এবাৰ কনফাৰ্ম কৰি দিব কনফাৰ্ম কৰি আপুনি ৰেজিষ্টাৰ ক্লিক কৰি দিলে আপোনাৰ একাউণ্টটো ৰেজিষ্টাৰ বা একাউণ্টটো খোল খাই যাব তো সিম্পলি আপোনাৰ একাউণ্টটো খোল খাই আপুনি কৰিব লাগিব লগইন তো বৰ্তমান আমি কি কৰি লওঁ লগইন কৰি লওঁ যেহেতু মোৰ অলৰেডি খোল খাই আছে সেইকাৰণে মই কৰি লৈছোঁ মই লগইন তো এপ্লাই নাও ক্লিক কৰিলোঁ ক্লিক কৰি পেলাই মই মোবাইল নাম্বাৰ যোগেদি লগইন কৰি ল'ম তো মোবাইল নাম্বাৰ মই ইতিমধ্যে মাৰিলোঁ ৰ'বা এক ছেকেণ্ড তো মোবাইল নাম্বাৰ মাৰিলোঁ তাৰপিছত তো এতিয়া মই নিজৰ আইডি আৰু নিজৰ মোবাইল নাম্বাৰটো পাছৱৰ্ডটো মাৰি ইয়াত লগইন কৰি লৈছোঁ চাওক IIFL স্কলাৰশ্বিপ ফৰ 11 টু গ্ৰেজুৱেশ্যন ষ্টুডেণ্ট বুলি আছে ইয়াত মোৰ নামটো অলৰেডি ইতিমধ্যে এইফালৰ পৰা ওলাই আছে চাওক কাৰণ মই এইটো কি হৈছে আগতে এইবিলাক ফিল কৰি থোৱাই আছিলে তো চিম্পলি দিছে ডিয়াৰ সঞ্জু আলি ইউ হেভ লগইন ছাকচেছফুলি নাও ইউ কেন প্ৰচিড টু এপ্লিকেশ্যন ফৰ্ম তো চিম্পলি কি কৰিব লাগিব আপোনালোকে ষ্টাৰ্ট এপ্লিকেশ্যন ফৰ্ম বুলি যোনটো অপশ্যন আছে সেই অপশ্যনটো আপুনি ক্লিক কৰিব লাগিব তাৰপৰা ওপৰি আপোনালোকে কি কৰিব বাওঁহাতে যোনবিলাক আছে অপশ্যন চাওক ইনষ্ট্ৰাকশ্যন বুলি আছে তাত আপুনি সকলোখিনি ডিটেইলছ পঢ়ি ল'ব পাৰে তো মই সিম্পলি ষ্টাৰ্ট এপ্লিকেশ্যনত ক্লিক কৰি দিছোঁ তো যেতিয়া আপুনি ষ্টাৰ্ট এপ্লিকেশ্যনত ক্লিক কৰিব তেতিয়া আপোনাৰ যোনখন এপ্লিকেশ্যন ফৰ্ম আছে সেই ফৰ্মখন আপোনাৰ সন্মুখত ওপেন হৈ যাব আৰু এই ফৰ্মখন আপুনি ফিল আপ কৰি এই যোনটো স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব তো অলপ কি হৈছে নেটটো লোডিং হৈ আছে লোডিং হ'ব দিয়ক ছাৰ্ভাৰ অলপ সব প্ৰব্লেম হ'ব কাৰণ সকলো এইটো বহুতে এইটো কি হৈছে স্কলাৰশ্বিপটো এপ্লাই কৰি আছে কাৰণ এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো অকল অসমৰ কাৰণে নহয় কোনো ষ্টেটৰ কাৰণে নহয় এইটো অল ইণ্ডিয়া স্কলাৰশ্বিপ হয় তো বহুতে এপ্লাই কৰি থকাৰ কাৰণে ছাৰ্ভাৰ প্ৰব্লেম পাব পাৰে তো এই পেজটো লোডিং হ'লেও তাৰপিছতে মই আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো দেখাই দি আছোঁ তো এনেকুৱা ইয়াত মোৰ ইতিমধ্যে যোনখন এপ্লিকেশ্যন ফৰ্ম আছে সেই এপ্লিকেশ্যন ফৰ্মখন মুখত আহি গৈছে চাওক ইয়াত মই এইফালে নিজৰ একাউণ্টটো দেখাইছে মই ইতিমধ্যে নিজৰ ফটো দি থোৱা আছে কাৰণ ইয়াৰ পৰা মই বহুত স্কলাৰশ্বিপ এপ্লাই কৰিছোঁ সিম্পলি আপুনি যেতিয়া স্ক্ৰল ডাউন কৰিব স্কলাৰশ্বিপটো লাষ্ট ডেটটো ইয়াত আপোনালোকে লিখি দিয়া আছে 30 এপ্ৰিললৈকে আৰু লাষ্ট ডেট আছে তাৰপিছত ইয়াত আপুনি কৰিব লাগিব নিজৰ ডিটেইলছখিনি ফিল তো পোনপ্ৰথমে কৰিব লাগিব পাৰ্চনেল ডিটেইলছ কেইটা অপশ্যন আছে মই দেখাই দিছোঁ চাওক পোনপ্ৰথমে অপশ্যনটো আছে পাৰ্চনেল ডিটেইলছ আপুনি নিজৰ পাৰ্চনেল ডিটেইলছখিনি ফিল কৰিব লাগিব তাৰপিছত যেতিয়া আপুনি স্ক্ৰল কৰিব তাৰপিছতে আপোনাৰ এড্ৰেছ সকলো দিয়াৰ পিছত আহিব এডুকেশ্যন ডিটেইলছখিনি আপুনি ফিল কৰাৰ পিছত আহিব নিজৰ ফেমিলি মেম্বাৰখিনি আপুনি ইয়াত ফিল কৰিব লাগিব তাৰপিছতে আপুনি দিব লাগিব নিজৰ ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব ধৰক আপোনাক যোনখিনি ইনকাম চাৰ্টিফিকেট বিচাৰিছিলে মাৰ্কশ্বিট বিচাৰিছিলে এডমিশ্যন ৰিচিপ্ট বিচাৰিছিলে সেইখিনি আপুনি আপলোড কৰিব লাগিব তাৰপিছত আপুনি নিজৰ বেংক ডিটেইলছটো আপুনি দিব লাগিব দি পেলাই সিম্পলি আপুনি এবাৰ প্ৰিভিউ কৰি পেলাই আপুনি সাবমিট কৰি দিব পাৰিব
ধৰি মই আপোনাক পোনপ্ৰথমৰ পৰা দেখুৱাই দি লওঁ পোনপ্ৰথমে যোনটো আপোনালোকৰ চাওক ইয়াত আছে পাৰ্চনেল ডিটেইলছ মই ইতিমধ্যে ইয়াত ফিল কৰি থৈ আছে গোটেইখিনি ডিটেইলছ তো পোনপ্ৰথমে মই নিজৰ নামটো দিলোঁ তাৰপিছত আপুনি নিজৰ লাষ্ট নেমটো দিব মই নিজৰ ইমেইলটো দিয়া আছে মোবাইল নাম্বাৰটো দিলোঁ তাৰপিছতে নিজৰ ডেট অফ বাৰ্থ মেইল তাৰপিছতে আধাৰ কাৰ্ড নাম্বাৰ এনুৱেল ইনকামটো আপোনালোকৰ ফেমিলি তাৰপিছতে ফিজিকেলি আপুনি ধৰক আপুনি ডিসেবল হয় নেকি সেইটো দিব তাৰপিছতে পাৰ্চনেল আৰু আদাৰ পাৰ্চনেল ডিটেইলছ আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব পাৰে ধৰক আপোনালোকে অৰফেন হয় সিংগল পেৰেণ্টছ হয় নন হয় এটা আপুনি সিম্পলি কৰি দিব পাৰে তো এইখিনি হৈ যোৱাৰ পিছত আপুনি কৰিব লাগিব নিজৰ পাৰ্মানেণ্ট এড্ৰেছটো আপুনি ফিল কৰিব লাগিব মই মোৰ নিজৰ এড্ৰেছ দি থোৱা আছে ইতিমধ্যে আপুনি এড্ৰেছটো এনেকুৱা টাইপত দিব চাওক ভিলেজ তাৰপিছত দিব পোষ্ট অফিচ তাৰপিছত দিব পুলিচ ষ্টেচন এনেকৈ দি পেলাই তাৰপিছত দিব ষ্টেট আছাম নগাঁও চিটি দিছোঁ তাৰপিছত দিছোঁ নিজৰ পিন ক'ডটো এই গোটেইখিনি দিয়াৰ পিছত চিম্পলি আপুনি এটা অপশ্যন পাব ছেভ এণ্ড কণ্টিনিউ বুলি তো চিম্পলি ছেভ এণ্ড কণ্টিনিউ ক্লিক কৰি পেলাই এটা ভাগ ফিল আপ কৰি পেলাই আপুনি ছেভ এণ্ড কণ্টিনিউ ক্লিক কৰিব তো এতিয়া যদি আপুনি ছেভ এণ্ড কণ্টিনিউ ক্লিক কৰিব তাৰ পিছৰ 2 নম্বৰ ডিটেইলছ যোনটো আছে সেইটো আপোনাৰ ফিল কৰিবলৈ আহি যাব ইয়াত আছে এডুকেশ্যন ডিটেইলছ তো এই প্লাছ চিনটোত ক্লিক কৰি পেলাই আপুনি এডুকেশ্যন ডিটেইলছখিনি ফিল কৰিব লাগিব যদি আপুনি এডুকেশ্যন ডিটেইলছত ক্লিক কৰি দিব পেজটো বৰ্তমান লোডিং হৈ আছে এডুকেশ্যন ডিটেইলছ সম্পূৰ্ণৰূপে আহি যাব আপুনি সেইখিনি ফিল আপ কৰিব লাগিব এক ছেকেণ্ড ৰ'ব আমাৰ এডুকেশ্যন ডিটেইলছৰ যোনটো ভাগ আছে সেই ভাগটো ফিল আপ কৰিব লাগিব এতিয়া দিছে প্ৰেজেণ্ট আপুনি বৰ্তমান কোন ক্লাছত পঢ়ি আছে সেইটো সিলেক্ট কৰিব লাগিব যেহেতু আমি 11 এণ্ড 12ত নহয় আমি কেৱল গ্ৰেজুৱেশ্যনটো কৰিছোঁ চিম্পলি মই গ্ৰেজুৱেশ্যনটো সিলেক্ট কৰি লৈছোঁ তাৰপিছতে আপুনি নিজৰ ক্লাছৰ 12 অৰ্থাৎ আপোনালোকৰ এইচএছৰ সম্পূৰ্ণ ডিটেইলছ দিব লাগিব তাৰপিছত আপুনি নিজৰ গ্ৰেজুৱেশ্যনৰ লাষ্ট ইয়াৰ ডিটেইলছখিনি দিব লাগিব চিম্পলি ক্লাছ 12ত আপুনি যোনটো প্লাছ চিন তাত ক্লিক কৰি দিব ইয়াত আপুনি সকলোখিনি একাডেমিক ডিটেইলছ আপুনি কোনখন কলেজত পঢ়িছিলে তাৰপিছতে বৰ্ড কি আছিল সেইখিনি সিলেক্ট মানে ফিল কৰিব লাগিব তো একাডেমিক ডিটেইলছখিনি চাওক ক্লাছ 12ৰ কোনটো হেৰিত পঢ়িছিলে আপুনি ষ্ট্ৰীম কিহত পঢ়িছিলে বৰ্ডটো কি আছিলে তাৰপিছতে পাছিং কিমান চনত আপুনি পাছ কৰিছিলে এইচএছ আপুনি তাৰপিছতে আপুনি দিব লাগিব পাছিং মান্থটো আপুনি ইয়াৰ পৰা যিকোনো এটা সিলেক্ট কৰিব লাগে কাৰণ সকলোৰে মনত নাথাকে আৰু মান্থটো আপোনালোকক ক'বলৈ গ'লে মে জুন এনেকুৱা ভাবে ৰিজাল্টটো দিয়ে আপুনি মান্থটো সিলেক্ট কৰি ল'ব তাৰপিছতে আছে আপোনালোকৰ ষ্টেট ক'ৰ পৰা পাছ কৰিছিলে আছাম সেইটো মই বৰ্তমান সিলেক্ট কৰি থোৱা আছে তো এইখিনি সিলেক্ট কৰাৰ পিছত আপুনি সিলেক্ট কৰিব লাগিব মাৰ্ক ডিটেইলছ আপোনাৰ মাৰ্কটো আপুনি কিমান পাইছিলে এইচএছত মই চিম্পলি মাৰ্ক কৰিছোঁ যিহেতু আমাৰ CGPA নাছিলে আমাৰ মাৰ্ক আছিলে সেইকাৰণে মই মাৰ্ক কৰিছোঁ টোটেল মাৰ্কছ কিমান আছে তাৰপিছত আপুনি কিমান পাইছিলে সেইটো আপুনি ইয়াত ফিল কৰিব লাগিব এই সকলোখিনি কমপ্লিট হোৱাৰ পিছতে আপুনি চিম্পলি ছেভত এবাৰ ক্লিক কৰি দিব তাৰপিছত আপুনি ফিল কৰিব লাগিব গ্ৰেজুৱেশ্যন ডিটেইলছখিনি যেটা আপুনি গ্ৰেজুৱেশ্যন কৰি আছে সেইকাৰণে আপুনি নিজৰ গ্ৰেজুৱেশ্যন ডিটেইলছখিনি ফিল কৰিব লাগিব যদি আপুনি 12ত পঢ়ি আছে তেন্তে আপুনি অকল 11 বা এইচএছৰ ডিটেইলছখিনি আপুনি ফিল কৰিলে হৈ যাব তো বৰ্তমান আমি গ্ৰেজুৱেশ্যনৰ যোনটো ভাগ আছে 2 নম্বৰ ভাগটো সেই গ্ৰেজুৱেশ্যন ডিটেইলছত আহি গ'লোঁ তো এতিয়া আমি যোনটো 2 নম্বৰ অপশ্যন আছে গ্ৰেজুৱেশ্যন সেই গ্ৰেজুৱেশ্যনত আহি গ'ল তো চিম্পলি কি আছে একাডেমিক ক্লাছ গ্ৰেজুৱেশ্যন বুলি সিলেক্ট কৰি থোৱা আছে তাৰপিছত আপুনি কোনটো ডিগ্ৰী কি কৰি আছে BA কৰি আছে বিকম কৰি আছে BSc কৰি আছে বা বেলেগ কিবা যদি কৰি আছে আপুনি লিখি ল'ব তাৰপিছত আপোনাৰ কোৰ্সটো ডিউৰেশ্যন কিমান হয় 3 বছৰ হয় নে 4 বছৰ হয় সেইটো আপুনি ইয়াৰ পৰা সিলেক্ট কৰি ল'ব ইয়াৰ পৰা আপুনি চিম্পলি এনেকৈ সিলেক্ট কৰিব পাৰিব আপুনি এইবিলাক ডিগ্ৰীবিলাক আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব পাৰিব চাগে দেখাই দিছোঁ আপোনালোকক তাৰপিছত আপোনাৰ আছে কাৰেণ্ট একাডেমিক চেম আপুনি কোন চেমত পঢ়ি আছে ইয়াৰ পৰা মই চিম্পলি 5th চেম যেটো 5th চেম দি লৈছোঁ তাৰপিছত ইনষ্টিটিউচন নেমটো দিব দিছে মই নগাঁও কলেজ ফিল কৰি লৈছোঁ টিউশ্যন ফিজ অৰ্থাৎ আপোনাৰ কিমান টকা গৈছে এডমিশ্যন ফিজটো সুধিছে অৰ্থাৎ আপোনাৰ মই 800 টকা গৈছে যেটো 800 দিছোঁ মোৰ ফৰ্ম ফিল আপৰ হেতু তাৰপিছত দিছে ষ্টেটটো আপোনাৰ যিমান এডমিশ্যন ফিজ দিছে আপুনি সেইটো নিজৰ মতে লিখিব তাৰপিছত ইয়াৰ পৰা ষ্টেট সিলেক্ট কৰিব দিছে মই আসাম সিলেক্ট কৰি ললোঁ তাৰপিছত ডিস্ট্ৰিক্ট সিলেক্ট কৰিব দিছে ডিস্ট্ৰিক্টটো মই ইয়াৰ পৰা নগাঁও সিলেক্ট কৰি লওঁ তো সেইখিনি হৈ যোৱাৰ পিছত চিম্পলি মই ছেভত ক্লিক কৰি দিব লাগিব তো বৰ্তমান দুটা কমপ্লিট হৈ গ'ল পাৰ্চনেল ডিটেইলছ আৰু একাডেমিক ডিটেইলছ আমাৰ সম্পূৰ্ণৰূপে ফিল আপ কৰা হৈ গ'ল তাৰপিছত আমি কৰিব লাগিব ফেমিলি মেম্বাৰ এইটো আমি এড কৰিব লাগিব ফেমিলি মেম্বাৰটো এটা কাৰণে এড কৰিব লাগিব চাওক যেহেতু আপুনি ইনকাম চাৰ্টিফিকেট দিব আপোনাৰ ফেমিলি মেম্বাৰ কোনজনে ইনকাম কৰে সেইটো আপুনি দিব লাগিব ফেমিলি মেম্বাৰ আপুনি এজনৰ পৰা আৰম্ভ কৰি বা গোটেই সকলো দি দিব পাৰে কিন্তু মেইন আপোনাৰ ইনকাম যোনজনে কৰে সেই ইনকাম চাৰ্টিফিকেট যাৰ নাম থাকিব সেইজন আপুনি ফিল আপ কৰিবই লাগিব ধৰক আপোনাৰ দেউতাই ইনকাম কৰে মই এক্সাম্পল হিচাপে কৈছোঁ তো যদি আপোনাৰ দেউতাৰ নামত ইনকাম চাৰ্টিফিকেট আছে তেতিয়া আপুনি দেউতাৰ নামটো পোনপ্ৰথমে কৰিব লাগিব আৰু বাকীসকল মা ভাইটি ভণ্টি দাদা এইবিলাক নকৰিলেও হৈ যাব যদি আপুনি কৰিব বিচাৰে কৰি দিব পাৰে কিন্তু মেইন আপোনাৰ যোনজনে কৈ আছে লিখি দিছে প্লিজ এড মিনিমাম 1 আৰ্নিং ফেমিলি মেম্বাৰ তো এজন কৰিব লাগিব ফেমিলি মেম্বাৰজন তো চিম্পলি আপুনি এড কৰিবলৈ কি কৰিব ফেমিলি মেম্বাৰটো ওপেন কৰি ল'ব ওপেন কৰি যোনটো প্লাছ চিনটো আছে প্লাছ চিনটো ওপেন কৰি পেলাই এড ফেমিলিত আপুনি ক্লিক কৰি দিব তো যেতিয়া আপুনি এড ফেমিলিত ক্লিক কৰি দিব মই ইতিমধ্যে হেৰি কৰি থোৱা আছে মই টোটেল এমাউণ্ট দি থোৱা এড ফেমিলি যদি আপুনি ক্লিক কৰি দিব এড ফেমিলি বুলি এনেকৈ অপশ্যন আহিব তাত আপুনি চিম্পলি মোৰ মেম্বাৰ 3 আহি আছে যিহেতু মই ইতিমধ্যে দুটা ফিল কৰি থোৱা আছে ইয়াত আপুনি মেম্বাৰ নেমটো আপুনি লিখিব পাৰে নামটো কি হ'ব তেখেতৰ ইনকাম কিমান সেইটো আপুনি লিখিব ৰিলেশ্যন কি তেখেতৰ সৈতে আপুনি ৰিলেশ্যন কি আপোনাৰ ফাদাৰ হয়নে মাদাৰ হয়নে বা কিবা বেলেগ হয় তেনে আপুনি সেইটো ৰিলেশ্যনটো আপুনি সিলেক্ট কৰিব তেখেতৰ কোৱালিফিকেশ্যনটো কি আছিল সেইটো আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব পাৰিব তেখেতৰ অকুপেশ্যন কি কৰে সেইটো আপুনি ইয়াৰ পৰা সিলেক্ট কৰি চিম্পলি ছেভত ক্লিক কৰিব মই মোৰ দেউতাটো দেখাই দিছোঁ যিহেতু মই মাটো একো দিয়া নাই মই দেখাই দিছোঁ চাওক এক ছেকেণ্ড
মই যেতিয়া ক্লিক কৰিম মই মা নামটো দিছোঁ এনুৱেল ইনকাম নহয় যেটো হাউচ ৱাইফ হয় যেতিয়া হাউচ ৱাইফ অপশ্যন আছে তো হাউচ ৱাইফ হয় কাৰণে মই এনুৱেল ইনকাম একো দিয়া নাই কিন্তু দেউতাৰ ক্ষেত্ৰত মই এনুৱেল ইনকামটো দি দিছোঁ তো তেনেকৈ আপুনি চিম্পলি নিজৰ এই যোনজন ফেমিলি মেম্বাৰ আছে সেইটো এড কৰিব পাৰিব তো ফেমিলি মেম্বাৰ এড কৰা হৈ যোৱাৰ পিছত আপুনি কৰিব লাগিব নিজৰ ডকুমেণ্টছখিনি আপলোড তো চিম্পলি আপুনি ইয়াত প্লাছত ক্লিক কৰা হ'লে আপোনাৰ ডকুমেণ্টছখিনি আহি যাব প্লিজ কমপ্লিট এডুকেশ্যন ডিটেইলছ মই এডুকেশ্যন ডিটেইলছটো কমপ্লিটলি ফিল কৰি লওঁ এতিয়া আমি কৰিব লাগিব নিজৰ ডকুমেণ্টছখিনি আপলোড তো চিম্পলি মই ডকুমেণ্টছৰ যোনটো ভাগ আছে সেইটোত ক্লিক কৰি দিছোঁ তো কি ডকুমেণ্টছ আপুনি আপলোড কৰিব লাগিব এইটো চাই লওক আৰু যোনখিনি ডকুমেণ্টছখিনি হ'ব সেইখিনি আপুনি PDF ফাইল বা আপুনি JPG ফাইলত আপুনি কৰিব পাৰিব খালি আপোনাৰ যোনটো ডকুমেণ্টছখিনি হ'ব সেইখিনি 1 MB ভিতৰত হ'ব লাগিব প্ৰথমতে দিছে পাছপোৰ্ট সাইজ আপোনাৰ ফটোগ্ৰাফ আপুনি আপলোড কৰিব লাগিব ইয়াত আপুনি তো চিম্পলি ব্ৰাউজাৰত আপুনি ক্লিক কৰি পেলাই আপোনাৰ ফটোখন আপুনি কেমেৰাত আছে নে ফাইলত আছে আপুনি ইয়াৰ পৰা সিলেক্ট কৰি পেলাই আপলোড কৰি দিব আৰু ফটো সাইজটো কেনেকৈ 1 MB ভিতৰত আনিব সেইটোৰ ওপৰত যদি আপুনি নাজানে তাৰ ওপৰত এটা ভিডিঅ' বনাই থোৱা আছে ভিডিঅ'ৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপুনি তাত ক্লিক কৰি পেলাই ফটো সাইজটো আপুনি 1 MB ভিতৰত আনিব পাৰিব তো ফটোখন আপলোড কৰিলে তাৰ পিছত আপুনি কৰিব লাগিব ষ্টুডেণ্ট ID প্ৰুফটো আপলোড কৰিব লাগিব ষ্টুডেণ্ট ID প্ৰুফটো আপুনি চিম্পলি এনেকৈ একেটা অপশ্যনতে আপুনি ব্ৰাউজ কৰি পেলাই আপলোড কৰিব পাৰিব ID প্ৰুফ হিচাপে আপুনি নিজৰ ID কাৰ্ড বা আপোনাৰ কলেজৰ ফালৰ পৰা দিয়া যোনখন ইনষ্টিটিউচন ভেৰিফিকেশ্যন থাকে সেইখন নহ'লে আপুনি লেটাৰ ফৰ্ম কলেজো আপুনি আপলোড কৰিব পাৰে তো এইকেইটা হোৱাৰ পিছত আমি চিম্পলি কৰিব লাগিব নিজৰ আধাৰ কাৰ্ড বা আইডেণ্টিটি প্ৰুফটো আপলোড কৰিব লাগিব তো ইয়াত আপুনি নিজৰ আধাৰ কাৰ্ড আপলোড কৰিব লাগিব নহ'লে আইডেণ্টিটি প্ৰুফ হিচাপে বেলেগ যদি কিবা ডকুমেণ্টছ আছে আপলোড কৰি দিব পাৰে তাৰপিছত আপুনি দিব লাগিব ফেমিলি ইনকাম প্ৰুফটো আপুনি দিব লাগিব যেহেতু আপোনাৰ ফেমিলি যোনখন ইনকাম চাৰ্টিফিকেট বিচাৰে সেইটো ফেমিলি ইনকাম প্ৰুফখন আপুনি আপলোড কৰিব তাৰপিছত আপুনি লাষ্ট ফিজ ৰিচিপ্ট আপোনাৰ দিব লাগিব কিমান আপুনি ধৰক এডমিশ্যন লওঁতে ফিজ কিমান হৈছে সেইটো দিব লাগিব বেংক পাছবুকখন বা আপুনি কেঞ্চেল চেক এটা আপুনি ইয়াত দি দিব তাৰপিছত আপোনাৰ আছে প্ৰিভিয়াছ আপুনি আপলোড কৰিব লাগিব নিজৰ মাৰ্কশ্বিটখন তো চিম্পলি আপুনি মাৰ্কশ্বিটখন আপুনি যদি থাৰ্ড চেমিষ্টাৰ আছে আপুনি ফাৰ্ষ্ট চেমৰ মাৰ্কশ্বিট আপলোড কৰিব লাগিব তো এইখিনি কৰিব ভাবিছে চিম্পলি আপুনি নিজৰ ফটোগ্ৰাফ পাছপোৰ্ট সাইজ ফটোগ্ৰাফটো আপুনি আপলোড কৰিব আপলোড ছেভ এণ্ড কণ্টিনিউত আপুনি ক্লিক কৰি দিব তো ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ তাৰ পিছত আহিব 4 নম্বৰ ডিটেইলছটো য'ত আপোনাৰ আছে বেংক ডিটেইলছ বুলি তো চিম্পলি আপুনি প্লাছ চিনটোত ক্লিক কৰি পেলাই নিজৰ বেংক ডিটেইলছটো আপুনি ইয়াত এড কৰিব পাৰিব দিছে প্লিজ এড মিনিমাম 1 বেংক ডিটেইলছ তো চিম্পলি আপুনি এড বেংক ডিটেইলছ আপুনি ক্লিক কৰি দিব এড বেংক ডিটেইলছ আপুনি ক্লিক কৰাৰ লগে লগে আপোনাৰ যোনটো বেংকৰ একাউণ্ট নাম্বাৰটো IFSC কোডটো কোনটো আপোনালোকৰ ডিষ্ট্ৰিক্ট হয় সেইখিনি গোটেইখিনি ডিটেইলছ আপুনি ফিল কৰি পেলাই চিম্পলি নিজৰ বেংক একাউণ্টটো এড কৰিব পাৰিব তো এই সকলোখিনি ডিটেইলছ আপোনাৰ সম্পূৰ্ণভাৱে ফিল আপ কৰি হোৱাৰ পিছত আপুনি চিম্পলি এই যোনটো হেৰি আছে আপোনালোকৰ ডিক্লেৰেশ্যন আপুনি ক্লিক কৰিব ক্লিক কৰি পেলাই প্ৰিভিউত ক্লিক কৰিলে আপোনাৰ সম্পূৰ্ণ ডিটেইলছখিনি আপুনি ফাৰ্ষ্টৰ পৰা কি ফিল আপ কৰিছে আপোনাৰ গোটেই এপ্লিকেশ্যন ফৰ্মখন এবাৰ দেখাই দিব তো তাৰপিছত আপুনি চিম্পলি ফাইনেল ছাবমিট কৰি দিব পাৰিব চাওক এইখিনিতে মই এটা কথা কৈ দিওঁ আপোনালোকে এইখন ফিল আপ কৰাৰ সময়ত আপুনি সাৱধানতা অৱলম্বন কৰি ফিল আপ কৰিব কাৰণ যদি আপোনাৰ এবাৰ ডিটেইলছ কিবা খেলি মেলি হয় আকৌ এবাৰ ফিল আপ কৰা আপুনি সুবিধা নাপাব তো সম্পূৰ্ণভাৱে গোটেইখিনি ডিটেইলছ এবাৰ চাই ল'ব প্ৰিভিউ কৰি পেলাই আপুনি ফাইনেল ছাবমিট কৰি দিব আপোনালোকে যোনটো স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব তো এইটো ইমানখিনি আছিলে ভিডিঅ'টো সম্পূৰ্ণ চাই সকলোকে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব সকলোৱে সদায় যাতে সকলোৱে গম পায় ভিডিঅ'টোৰ কথা আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাছিলে ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিব পাৰে তো পুনৰ লগ পাম নতুন ইনফৰমেশ্যন সম্বন্ধীয় ভিডিঅ'ত তেতিয়ালৈকে জয় অসম বাই বাই